নমস্কাৰ পালক বন্ধুসকল, যিসকল ফাৰ্মাৰে নতুনকৈ গাহৰি ফাৰ্ম কৰিম বুলি ভাবিছে, তেখেতলোকৰ কাৰণে এটা নতুন ভিডিঅ' মই আকৌ লৈ আহিছোঁ। আপোনালোকে চাব পাৰিব আমাৰ ফাৰ্মত কেনেধৰণৰ প্ৰজাতি আছে, কি প্ৰজাতি আছে। এতিয়ালৈকে 5বিধ প্ৰজাতি আমাৰ ফাৰ্মত আছে। গতিকে যিসকল নতুন ফাৰ্মাৰে ফাৰ্ম কৰিম বুলি ভাবিছে, তেখেতলোকে পোৱালি সংগ্ৰহ কৰিব পাৰিব। আৰু কি জাত আছে, কেইটা জাত আছে আপোনালোকক দেখাবলৈ মই বিচাৰিছোঁ। আৰু পোৱালিৰ গ্ৰোথ কেনেকুৱা আপোনালোকে চাই ল'ব পাৰিব। আহক আমি পোৱালিটো চাই লওঁ। এয়া আপোনালোকে দেখিছে পিঅ'ৰ ইয়ৰ্কশ্বায়াৰ পোৱালি। ইয়াত আপোনাৰ আজি জগা 15 দিনমান হৈছে পিঅ'ৰ ইয়ৰ্কশ্বায়াৰ পোৱালি। আৰু আমি এই ইয়ৰ্কশ্বায়াৰ পোৱালিখিনি বুকিং যিসকল ব্যক্তিয়ে কৰিবলৈ হৈছে, তেখেতলোকে বুকিং কৰিব পাৰিব। যাওঁ বলক এতিয়া আমি দ্বিতীয়জনী গাহৰিৰ ওচৰলৈ। এতিয়া ফাৰ্মত 8-9জনী গাহৰি জগি আছে, 80-90 মান পোৱালি আছে। গতিকে আপোনালোকে চাব পাৰিব এই দ্বিতীয় 2 নম্বৰজনী গাহৰি এই F1 বৰ সুন্দৰ গ্ৰোথ। মাকৰ বডি ৱেট মিনিমাম 3 কুইণ্টেল হ'ব। আৰু পোৱালিৰ গ্ৰোথ আপোনালোকে চাব পাৰিব। মই অকণমান জুম কৰি দিছোঁ। এই পোৱালিৰ গ্ৰোথ চাওক, বগা আছে, ৰঙা আছে, ফুটুকীয়া আছে, বৰ সুন্দৰ, অতি সুন্দৰ গ্ৰোথ আছে। যিসকল পালক বন্ধুৱে গাহৰি পালন কৰিম বুলি ভাবিছে বা ফাৰ্ম কৰিম বুলি ভাবিছে, তেখেতলোকে পোৱালি সংগ্ৰহ কৰিব পাৰিব। এই পোৱালিখিনি আপোনাৰ বুকিং কৰিবৰ কাৰণে মই আপোনালোকক কণ্টেক্ট নাম্বাৰ দি দিম। কণ্টেক্ট নাম্বাৰটো এতিয়া আপোনালোকে বুকিং কৰিব পাৰিব। এতিয়া চাওক এই 3 নম্বৰজনী পোৱালি দেখিছে, সুন্দৰ গ্ৰোথ। জগা আজি 6 দিন হৈছে। 4 দিনতহে আমি আইৰণৰ ইনজেকশ্যন দি থোৱা আছে একেলগত। 0.5 ml আইৰণৰ ইনজেকশ্যন দিয়া হৈছে। আৰু গতিকে বলক এতিয়া আমি 4 নম্বৰজনীৰ ওচৰলৈ যাওঁ। এয়া দেখিছে এইসকলে ফাৰ্মত পানী মাৰি আছে, মানে চফা কৰি আছে, মল মূত্ৰখিনি চফা কৰি আছে। আৰু 4 নম্বৰজনী পোৱালি হ'ল, এয়া দেখিছে আপোনালোকে 4 নম্বৰজনী পোৱালি মাকৰ ওচৰতে খেলি আছে একেলগে। গতিকে যিসকল নতুন পালকে গাহৰি ফাৰ্ম কৰিম বুলি ভাবিছে, তেখেতলোকে মোৰ নাম্বাৰ যোগাযোগ কৰিব পাৰিব। মই নাম্বাৰটো কৈ দিছোঁ, কণ্টেক্ট নাম্বাৰটো কৈ দিছোঁ, 8822408509 8822408509। যিসকল পালক বন্ধুৱে এতিয়া পোৱালি বুকিং কৰিম বুলি ভাবিছে, তেখেতলোকে বুকিং কৰিব পাৰিব। ইমানখিনি জনালোঁ। মোৰ এই চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু ওচৰতে থকা বেল আইকনটো দবাই দিব। ধন্যবাদ।